হৈছে এয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ পৰা কেইদিনমানৰ আগতে অৰ্থাৎ যোৱা 12 জুলাই তাৰিখে তেখেতে নতুন দিল্লীত সাংবাদিকসকলৰ আগত তেখেতে দিয়া বক্তব্য তেখেতে এটা বক্তব্য দিছিল আৰু সেই বক্তব্যটোৱে অসম ভাৰত তথা সমগ্ৰ বিশ্বত এটা সাংঘাতিক ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে তেখেতৰ বক্তব্যত তেখেতে কৈছিল যে অসমত মিয়াসকলে সকলোবিলাক ব্যৱসায় বাণিজ্য মিয়াসকলে কেপচাৰ কৰি ৰাখিছে বাছৰ ড্ৰাইভাৰ টেক্সি ড্ৰাইভাৰ উলাৰ ড্ৰাইভাৰ উবেৰৰ ড্ৰাইভাৰ ই ৰিক্সাৰ ড্ৰাইভাৰ এই গোটেইবিলাক মিয়াই দখল কৰিছে আৰু পাচলিৰ বজাৰ পাচলি বিক্ৰেতাকে ধৰি সকলোবিলাক ব্যৱসায় মিয়াই দখল কৰিছে ফুটপাথত মিয়াই গোটেইবিলাক দখল কৰি ৰাখিছে ফ্লাইঅভাৰৰ তলত মিয়াই এইবিলাক দখল কৰি ৰাখিছে গতিকে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমীয়া ল'ৰা আগবাঢ়ি আহিব লাগে মই এক বছৰত মিয়া ক্লিন কৰি দিম অসমীয়া ল'ৰাই আহি এই ব্যৱসায়বিলাক ল'ব লাগে আৰু যোন আগবাঢ়ি আহিব তেওঁক মই সকলো ধৰণৰ সুবিধা দিম এতিয়া ডক্টৰ শৰ্মা ডাঙৰীয়া এই বক্তব্যটো যে এনেকুৱা এটা সাংঘাতিক বক্তব্য যে এই বক্তব্যটোৱে যে আজি গোটেই ভাৰতবৰ্ষত তোলপাৰ লগাইছে অলপতে সুপ্ৰিম কোৰ্টে যোৱা 28 এপ্ৰিল তাৰিখে 23 চনৰ 28 এপ্ৰিল তাৰিখে সুপ্ৰিম কোৰ্টে এটা অৰ্ডাৰ দিছিলে এটা কেছৰ ওপৰত অশ্বিনী কুমাৰ উপাধ্যায় বুলি এগৰাকী ব্যক্তিয়ে সুপ্ৰিম কোৰ্টে এটা গোচৰ ধৰিছিল আৰু 2021 চনত এই গোচৰ ধৰিছিল গোচৰ নম্বৰ হৈছে 943/2021 এই গোচৰত সুপ্ৰিম কোৰ্টে দিয়া ৰায়ত সুপ্ৰিম কোৰ্টে এটা কথা কৈছিল স্পষ্টভাৱে কৈছিল যে যদি কোনোবা ব্যক্তিয়ে এনেকুৱা ধৰণৰ ভাষণ ৰাখে এনেকুৱা ধৰণৰ বক্তব্য দিয়ে যি বক্তব্যবিলাকে সংবিধানৰ IPC ভাৰতীয় দণ্ডবিধি আইনৰ ছেকশ্যন 153A ছেকশ্যন 153B 295A আৰু 505 এই দফাকেইটাৰ যিকোনো এটা দফা উলংঘন কৰিব তেনেকুৱা ব্যক্তিক তৎকালীনভাৱে তেনেকুৱা ব্যক্তিৰ বিৰুদ্ধে সেই ৰাজ্যৰ পুলিচ বিভাগে চৌমতো কেছ ল'ব লাগে সেই ৰাজ্য লগতে সুপ্ৰিম কোৰ্টে আৰু কৈছিল যদি পুলিচ বিভাগে চৌমতো কেছ নলয় সেই ব্যক্তিৰ বিৰুদ্ধে তেতিয়াহ'লে সেই অফিচাৰ যি অফিচাৰে নল'ব তাৰ ওপৰত কণ্টেম্প্ট অফ কোৰ্টত তেওঁ অপৰাধী হ'ব এইটো হৈছে স্পষ্ট সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ আৰু আজি হিমন্ত বিশ্ব শৰ্মাই যিটো তেওঁ বক্তব্য ৰাখিছিল সেই বক্তব্যত IPC 153A দেখকে ভায়লেট কৰিছে 153A কি বুলি কোৱা হৈছিলে 153A কোৱা হৈছে যে কোনোবা মানুহে যদি বক্তব্য ৰাখে এনি মেন হু মেক স্পীচ মই পঢ়ি দিছোঁ অকল পাৰ্টিকুলাৰ পাৰ্টটো 153A প্ৰমোটিং এনিমিটি বিটুইন ডিফাৰেণ্ট গ্ৰুপছ অন গ্ৰাউণ্ড অফ ৰিলিজন ৰেচ প্লেচ অফ বাৰ্থ ৰেচিডেঞ্চ লেংগুৱেজ এটচেট্ৰা এতিয়া আমাৰ হিমন্ত বিশ্ব শৰ্মা এই বক্তব্যটোৱে আমাৰ দুটা কমিউনিটিৰ মাজত এনিমিটি ক্ৰিয়েট কৰিছে শত্ৰুতা ক্ৰিয়েট কৰিছে কাৰণ ঘৃণাৰ সৃষ্টি কৰিছে কাৰণ তেওঁ মিয়াসকলক কৈছে যে মিয়াইসকলো কব্জা কৰি লৈছে মিয়াই গোটেই ব্যৱসায় লৈছে বাছৰ ড্ৰাইভাৰ টেক্সি ড্ৰাইভাৰ উলাৰ ড্ৰাইভাৰ উবেৰৰ ড্ৰাইভাৰ পাচলিৰ বেপাৰ সকলোবিলাক মিয়াই দখল কৰিছে আমাৰ মানুহে একো পোৱা নাইকিয়া গতিকে মিয়াক মই এক বছৰৰ ভিতৰত ক্লিন কৰি দিম অসমীয়া ল'ৰা ওলাই আহিব লাগে এই ব্যৱসায় ল'ব লাগে গতিকে ইয়াৰ যোগেদি তেওঁ হিন্দু আৰু মুছলমান এই দুটা সম্প্ৰদায়ৰ মাজত তেওঁ ঘৃণা আৰু শত্ৰুতা সৃষ্টি কৰিছে গতিকে তেওঁ এই IPC 153 ছেকশ্যনত তেওঁ জগৰীয়া 153A ছেকশ্যনত জগৰীয়া আৰু সুপ্ৰিম কোৰ্টে স্পষ্টভাৱে কৈছে যোনেই এনেকুৱা স্পীচ দিব লগে লগে পুলিচে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে কিন্তু আজি আমি 12 তাৰিখে তেওঁ এই ষ্টেটমেণ্ট দিলে 12 তাৰিখৰ পৰা আজিলৈকে আমি বাট চালোঁ পুলিচে কোনো ধৰণৰ একশ্যন লোৱা নাইকিয়া আৰু নোলোৱাৰ কাৰণে আজি আমি মহামান্য সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশলৈ আজি মই
এইখন আবেদন মই আজি লিখিলো আৰু এই আবেদনক মই এই গোটেই বিলাক এই কথাখিনি লিখি কেনেকে তেওঁ এই আইন ভঙ্গ কৰিছে পুলিশে কেনে ধৰণে একো ব্যৱস্থা লোৱা নাই আৰু ইয়াত আমি গোটেই মিডিয়া তেওঁ কোৱা কথাবিলাকৰ যিবিলাক লিংক আমি সেই গোটেইবিলাক ইয়াত দি দিছোঁ আৰু সুপ্ৰিম কোৰ্টৰ পৰা এইটো ইতিমধ্যে প্ৰাপ্তি স্বীকাৰ আমি পাইছোঁ আমাৰ আবেদন সুপ্ৰিম কোৰ্টত প্ৰাপ্তি স্বীকাৰ দিছে আমি এইটো পাইছোঁ গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওপৰত একশ্যন ল'ব লাগে আৰু ডি জি পিৰ ওপৰত অসমৰ ডি জি পিক কণ্টেম্প্ট অফ কোৰ্টত অসমৰ ডি জি পিক অভিযুক্ত কৰিব লাগে আমি এই দাবী জনাই আজি এই আবেদন আমি দাখিল কৰিছোঁ আৰু এইখিনি কথাই আপোনালোকৰ যোগেদি আমি ৰাইজৰ মাজত দাঙি ধৰিব বিচাৰিছোঁ। আন এটা সুধিছোঁ আছুৱে যিটো সমস্যা